নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি শিকিবলৈ যত্ন কৰোঁ মন গৈছে বুলি আমি যিবোৰ বাক্য কওঁ সেই বাক্যবোৰ আমি কেনেদৰে ইংৰাজীত ক'ব লাগে বা আমি কেনেদৰে ইংৰাজীত ক'ব পাৰিম গতিকে ভিডিঅ'টো খুব ইন্টাৰেষ্টিং হ'ব আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাওক মই কেইটামান এক্সাম্পলৰ সহায়ত আপোনালোকক গোটেইখিনি কথা বুজাই দিবলৈ যত্ন কৰিম আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক আৰু শ্বেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশন অন কৰি ল'ব সো আহক এতিয়া আমি টপিকটো ডিসকাস কৰো অনলাইন ইংলিশ স্পিকিং কোর্স আপুনি এটা ঘৰতে থাকি ইংৰাজী ক'বলৈ শিকিব পাৰিব সময় প্ৰতি সোমবাৰৰ পৰা শুক্ৰবাৰলৈ গধূলি 6 বজাৰ পৰা 7 বজালৈ যিসকল ব্যক্তিয়ে অনলাইন ইংলিশ স্পিকিং কোৰ্সত এনৰোল হ'ম বুলি ভাবিছে তেখেতসকলে স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত আপোনাৰ নাম আৰু এড্ৰেছ হোৱাটছআপ কৰক আমাৰ ফালৰ পৰা আপোনাক ক্লাছৰ সবিশেষ জনোৱা হ'ব ধন্যবাদ আমি আমাৰ ডেইলি লাইফত এনে কিছুমান বাক্য ব্যৱহাৰ কৰি থাকো যিবোৰ বাক্যত আমি মন গৈছে ওয়াৰ্ডটো ব্যৱহাৰ কৰো সো এটা এক্সাম্পলৰ মাধ্যমেৰে বুজো মই যদি আপোনালোকক এটা বাক্য কওঁ মোৰ তোমাৰ ঘৰলৈ যাব মন গৈছে মোৰ তোমাৰ ঘৰলৈ যাব মন গৈছে এই বাক্যটোত মই ব্যৱহাৰ কৰিলো মন গৈছে এই বাক্যটো যদি আমি ইংৰাজীলৈ ট্ৰান্সলেট কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি কি কৰিম এই মন গৈছেটোৰ কাৰণে আমি ব্যৱহাৰ কৰিব লাগিব ফিল লাইক সো এটা বাক্যবোৰত আমি ফিল লাইক কেনেদৰে ব্যৱহাৰ কৰিম ষ্ট্ৰাকচাৰ আৰু সেন্টেন্সৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰিম আমি যেতিয়া কোনো এটা বাক্যত ফিল লাইক ব্যৱহাৰ কৰিব লগা হয় তেনে ক্ষেত্ৰত হলে সাবজেক্টৰ পাছতে আমি ফিল লাইক ব্যৱহাৰ কৰিব লাগে প্ৰথমতে সাবজেক্টটো তাৰ পিছত ফিল লাইক ব্যৱহাৰ হ'ব তাৰ পিছত যেটো ভাৰ্ব থাকিব ভাৰ্বটো হদাই কন্টিনিউয়াস ফৰ্মত আপুনি ৰাখিব লাগিব তাৰ পিছত আপুনি অবজেক্ট বা আদাৰ খিনি ব্যৱহাৰ কৰিব লাগিব আমি নেগেটিভ সেন্টেন্স ইন্ট্ৰোগেটিভ সেন্টেন্সত কেনেদৰে ফিল লাইক ব্যৱহাৰ কৰিম সকলোখিনি হিকিম এক্সাম্পলৰ সহায়ত আৰু আপোনালোকে টেন্স অনুসৰি ফিল লাইকটো চেঞ্জ কৰিব পাৰে যদি সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হয় সেন্টেন্সটো যদি প্ৰেজেন্ট টেন্স হয় তেতিয়া আপোনালোকে ফিলস ক'ব পাৰে যদি পাষ্ট টেন্স হয় তেতিয়া আপোনালোকে ফেল্ট ক'ব লাগিব সো একৰ্ডিং টু দা টেন্স আপোনালোকে ফিলৰ বিভিন্ন ৰূপ ব্যৱহাৰ কৰিব পাৰে সো এটা ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে মোৰ বজাৰলৈ যাব মন গৈছে মোৰ বজাৰলৈ যাব মন গৈছে সো প্ৰথমতে আমি সাবজেক্টটো ব্যৱহাৰ কৰিম সাবজেক্টটো হ'ব মোৰ কাৰণে আই মন গৈছে বুলি কোৱাৰ লগে লগে আমি ব্যৱহাৰ কৰিম ফিল লাইক গতিকে আমি ব্যৱহাৰ কৰিছো ফিল লাইক আই ফিল লাইক তাৰপা ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম যাবলৈ মন গৈছে যাবলৈ কাৰণে আমি ব্যৱহাৰ কৰিম গোইং সো আমি বাক্যটো কৈছো আই ফিল লাইক গোইং কলৈ যাব মন গৈছে to market so আমাৰ কমপ্লিট সেন্টেন্সটো হল I feel like going to market মানে মোৰ বজাৰলৈ যাব মন গৈছে সো তেনেকুৱা ক্ষেত্ৰত আমি feel like present indefinite tenseৰ কাৰণে ব্যৱহাৰ কৰিলো নেক্সট এটা এক্সাম্পল চাওক নেক্সট এক্সাম্পলটো কি কৈছে মোৰ একাপ চাহ খাব মন গৈছে মোৰ একাপ চাহ খাব মন গৈছে সো মোৰ কাৰণে আমি ব্যৱহাৰ কৰিম সাবজেক্টৰ স্থানত I তাৰ পিছত চাওক I মন গৈছে কাৰণে আমি ব্যৱহাৰ কৰিম feel like আমি ব্যৱহাৰ কৰিছো feel like I feel like তাৰ পিছত খাবৰ মন গৈছে বুলি কৈছো সো খাবৰ কাৰণে আমি হ্যাভিং ব্যৱহাৰ কৰিব পাৰো আমি ক'ব পাৰো I feel like having কি খাব মন গৈছে a cup চাহ a cup of tea so আমাৰ কমপ্লিট সেন্টেন্সটো হল I feel like having a cup of tea মোৰ a cup চাহ খাব মন গৈছে ঠিক আছে নেক্সট এটা সেন্টেন্স চাও নেক্সট সেন্টেন্সটো আমি কৈছো যে তাইৰ এখন সিনেমা চাব মন গৈছে তাইৰ এখন সিনেমা চাব মন গৈছে প্ৰেজেন্ট ইনডিফিনিট টেন্স আৰু সাবজেক্টটো হল তাই বুলি কোৱাৰ লগে লগে আমি সাবজেক্টৰ স্থানত ব্যৱহাৰ কৰিম সি থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হোৱাৰ লগে লগে মই অলৰেডি কৈ আহিলো আমি যেটো ভাৰ্ব হয় ফিলৰ লগত s ব্যৱহাৰ কৰিব লাগে সো আমি কম she feels like মানে হল তাইৰ মন গৈছে কি কৰিব মন গৈছে এখন সিনেমা চাব মন গৈছে সোৱাৰ কাৰণে আমি ব্যৱহাৰ কৰিম watching সো আমি কলো she feels like watching কি চাব মন গৈছে এখন সিনেমা a movie সো আমাৰ কমপ্লিট সেন্টেন্সটো হল she feels like watching a movie তাইৰ এখন সিনেমা চাব মন গৈছে নেক্সট এটা এক্সাম্পল চাও নেক্সট এক্সাম্পলটো আমি ক'ব পাৰো যে তাইৰ লগত কথা পাতিব মন গৈছিল তাইৰ লগত মানে কোনোবা এজন ব্যক্তিৰ ছোৱালী এজনীৰ লগত কথা পাতিব মন গৈছিল সো এনেদৰে আমি বাক্যটো কৈছো সো মই বাক্যটো কৈছো যে তেখেতৰ তাইৰ লগত কথা পাতিব মন গৈছিল সো তেখেতৰ কাৰণে আমি সাবজেক্টৰ স্থানত ব্যৱহাৰ কৰিম হি সো হি হৈ যোৱাৰ লগে লগে গৈছিল বুলি কলো পাষ্ট টেন্স তেতিয়া আমি এই ফিলৰ পাষ্ট ফৰ্ম ব্যৱহাৰ কৰিম ফিলৰ পাষ্ট ফৰ্ম হ'ব felt সো তেতিয়া আমি কম হি felt like আমি বাক্যটো কম he felt like কথা পাতিব মন গৈছিল
talking. So আমি বাক্যটো কৈছো যে he felt like talking কাৰ লগত তাইৰ লগত to her. So আমাৰ complete sentence টো হ'ল he felt like talking to her. He felt like talking to her. মানে তেখেতৰ তাইৰ লগত কথা পাতিব মন গৈছিল। এই বাক্যবোৰ যদি আমি নিগেটিভ কৰিবলৈ যাওঁ বা ইন্ট্ৰোগেটিভ কৰিবলৈ যাওঁ আমি কেনেদৰে কম সো যেতিয়া আমি নিগেটিভ কৰিব লগা হয় প্ৰেজেন্ট টেন্সৰ কাৰণে আপুনি ব্যৱহাৰ কৰিব do does not মানে don't আৰু doesn't আপুনি প্ৰেজেন্ট টেন্সৰ কাৰণে ব্যৱহাৰ কৰিব আৰু past টেন্সৰ বাক্যবোৰৰ কাৰণে আপোনালোকে ব্যৱহাৰ কৰিব লাগিব didn't সো আমি কেনেদৰে ব্যৱহাৰ কৰিম এই বাক্যকেইটাকে আমি প্ৰথমতে নিগেটিভ কৰি চাওঁ সো First sentence is কি কৈছে I feel like going to market মোৰ বজাৰলৈ যাব মন গৈছে মোৰ বজাৰলৈ যাব মন যোৱা নাই বুলি ক'ব বিচাৰিম তেতিয়া আমি কম এই I যেটো সাবজেক্ট আছে এই সাবজেক্টৰ পাছত আমি প্ৰেজেন্ট টেন্সত ব্যৱহাৰ কৰিম don't so আমি কম I don't feel like going to market I don't feel like going to market মানে মোৰ বজাৰলৈ যাব মন যোৱা নাই ঠিক আছে নেক্সট সেন্টেন্স কি কৈছে I feel like having a cup of tea মোৰ একাপ চাহ খাব মন গৈছে মই এটা বাক্যটো কম যে মোৰ চাহ খাব মন যোৱা নাই তেনে ক্ষেত্ৰত আমি যেটো সাবজেক্ট আছে এই I যেটো সাবজেক্ট আছে I সাবজেক্টৰ পাছতে আমি ব্যৱহাৰ কৰি দিম don't সো তেতিয়া আমি কম I don't feel like having a cup of tea I don't feel like having a cup of tea মানে মোৰ একাপ চাহ খাব মন যোৱা নাই ঠিক আছে নেক্সট সেন্টেন্স কি কৈছে she feels like watching a movie she feels like watching a movie তাইৰ এখন সিনেমা চাব মন গৈছে মই বাক্যটোৰ দ্বাৰা ক'ব বিচাৰো যে তাই সিনেমা চাব মন যোৱা নাই তেতিয়া এটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ প্ৰেজেন্ট টেন্স তেতিয়া আমি এই সি যেটো সাবজেক্ট আছে এই সাবজেক্টৰ পাছতে আমি তেতিয়া ব্যৱহাৰ কৰিম doesn't সো তেতিয়া আমি কম she doesn't তেতিয়া এই feelsৰ যেটো s হয় এই s টো আতৰি যাব তেতিয়া আমি কম she doesn't feel like watching a movie she doesn't feel like watching a movie মানে তাইৰ সিনেমা চাব মন যোৱা নাই ঠিক আছে তে নেক্সট সেন্টেন্স নেক্সট সেন্টেন্স কি কৈছে he felt like talking to her he felt like talking to her মানে হল তেখেতৰ তাইৰ লগত কথা পাতিব মন গৈছিল মই যদি বাক্যটোৰ দ্বাৰা ক'ব বিচাৰো যে তেখেতৰ তাইৰ লগত কথা পাতিব মন যোৱা নাছিল past tense হৈ যোৱাৰ লগে লগে আপোনালোকে সাবজেক্টৰ পাছতে ব্যৱহাৰ কৰি দিব didn't ব্যৱহাৰ কৰাৰ লগে লগে এই যেটো felt হয় এই felt টো পুনৰ ফিললৈ পৰিৱৰ্তন হ'ব তেতিয়া আমি কম he didn't feel like talking to her he didn't feel like talking to her তেওঁ তাইৰ লগত কথা পাতিব মন কৰা নাছিলে সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো he didn't feel like talking to her এনেদৰে আমি বাক্যখিনি নিগেটিভ কৰিব পাৰো যদি আপোনালোকে এই বাক্যখিনি ইন্ট্ৰোগেটিভ কৰিবলৈ যায় এই বাক্যবোৰ যিবোৰত আমি do not doesn't ব্যৱহাৰ কৰিলো এই do to বা এই does to আপোনালোকে বাক্যটোৰ আৰম্ভণিত ব্যৱহাৰ কৰিলে বাক্যটো ইন্ট্ৰোগেটিভ হ'ব আৰু বাক্যটোৰ শেষত ইন্ট্ৰোগেশন মাৰ্ক দিবলৈ সমুলি নাপাহৰিব সো মই প্ৰথম বাক্যটো কৈছিলো যে I feel like going to market so এই বাক্যটো যদি মই ইন্ট্ৰোগেটিভ কৰিম তেতিয়া মই কি কম এই do to বাক্যটোৰ আৰম্ভণিত কম তেতিয়া আমি কম do I feel like going to market do I feel like going to market so এই বাক্যটোত আমি বাক্যটোৰ আগত যদি do ব্যৱহাৰ কৰো তেতিয়া আমি কম do I feel like having a cup of tea do I feel like having a cup of tea বাক্যটোৰ শেষত ইন্ট্ৰোগেশন মাৰ্ক হ'ব যদি এই বাক্যটো she feels like watching a movie এই বাক্যটো যদি আমি ইন্ট্ৰোগেটিভ কৰো তেতিয়া আমি এই does to বাক্যটোৰ আৰম্ভণিত আমি আনিম তেতিয়া আমি কম does she feel like watching a movie does she feel like watching a movie যদি আমি এই লাষ্টৰ বাক্যটো he felt like talking to her এই বাক্যটো যদি আমি ইন্ট্ৰোগেটিভ কৰিবলৈ যাওঁ তেতিয়া আমি এই did to বাক্যটোৰ আৰম্ভণিত আমি আনিম তেতিয়া আমি কম did he feel like talking to her did he feel like talking to her তেওঁ তাইৰ লগত কথা পাতিব মন কৰিছিল নে এনেদৰে আমি বিভিন্ন বাক্যত feel like ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি feel like ইংৰাজী বাক্যবোৰত কেনেদৰে ব্যৱহাৰ কৰো বা মন গৈছে বুলি ক'বলৈ যাওঁতে আমি কেনেদৰে বাক্যবোৰ ফৰ্ম কৰিব লাগে আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় এই সকলোখিনি কথাৰ বিষয়ে জানিব পাৰিলে যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু আপোনালোকৰ ওচৰত যদি কিবা টপিক আছে কিবা কোৱেশ্চন আছে তেতিয়াহলে মোক কমেন্ট বক্সৰ মাধ্যমেৰে আপোনালোকে মোক জনাব পাৰে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি লব মই যেতিয়াই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নোটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও